বুৰ্খা আৰু টুপি পিন্ধি আমাৰ কাৰ্যালয়লৈ নাহিব মুছলমান ৰাইজক উদ্দেশ্যি এই মন্তব্য এগৰাকী বিজেপি বিধায়কৰ মুছলমানক উদ্দেশ্যি কৰা এই মন্তব্যৰ পাছতে এতিয়া মন্ত্ৰীৰ ওখত পৰিছে এইগৰাকী বিজেপি বিধায়ক ক'ত সংঘটিত হৈছে এই ঘটনা লৈ আহিছোঁ সবিশেষ মুছলমানক বেয়াকৈ কোৱাৰ বাবে বিজেপি বিধায়কৰ পুঁজি বন্ধ কৰি দিলে মন্ত্ৰীয়ে এবাৰ মুছলমানক বেয়াকৈ কৈ পুঁজি বন্ধ হ'ল এগৰাকী বিধায়কৰ টুপি আৰু বুৰ্খা সন্দৰ্ভত কটু মন্তব্য কৰিছিল বিজেপিৰ বিধায়ক বসন গৌড়া পাতিলে কৰ্ণাটকৰ সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী বি জে জমিৰ আহমদ খানে বন্ধ কৰি দিলে বিধায়ক পুঁজি বিজয়পুৰা সমষ্টিৰ পৰা বিজেপিৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল বসন গৌড়া পাতিল মুছলমানৰ বিৰুদ্ধে কোৱাৰ পাছতেই কি কাৰণত বিধায়ক ফান দিব লাগে বুলি প্ৰশ্ন মন্ত্ৰীগৰাকীৰ আনহাতে উন্নয়নৰ বাবে দিয়া ধন মুছলমানৰ বাবে খৰচ যে কৰিব সেয়া নিশ্চিত কৰক বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ আপোনাৰ সমষ্টিত থকা মুছলমানৰ বাবে আপুনি কাম কৰিবনে বুলি বিজেপি বিধায়কক প্ৰশ্ন কৰিছে এতিয়া মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনত জয়ী হোৱাৰ পাছতেই মুছলমানৰ বিৰুদ্ধে কটু মন্তব্য কৰিছিল বিজেপিৰ এইগৰাকী বিধায়কে এই মুহূৰ্তত জনাই আছো টাইম ইট বিগ ব্ৰেকিং মুছলমানক বেয়াকৈ কোৱাৰ বাবেই এইবাৰ বিধায়ক পুঁজি বন্ধ হ'ল এগৰাকী বিজেপি বিধায়কৰ টুপি আৰু বুৰ্খা সন্দৰ্ভত কটু মন্তব্য কৰিছিল বিজেপিৰ এইগৰাকী বিধায়কে তেওঁ সমষ্টি ৰাইজক বুৰ্খা আৰু টুপি পিন্ধি কাৰ্যালয়লৈ নাহিবলৈ কৈছিল এইগৰাকী বিধায়কে আৰু তাৰ পাছতে এতিয়া মন্ত্ৰীৰ ওখত পৰিছে বিজেপিৰ বিধায়কগৰাকী কৰ্ণাটকত সংঘটিত হৈছে ঘটনা মুছলমানক বেয়াকৈ কোৱাৰ বাবেই পুঁজি বন্ধ কৰি দিয়া হ'ল এগৰাকী বিজেপি বিধায়কৰ টুপি আৰু বুৰ্খা সন্দৰ্ভত কটু মন্তব্য কৰিছিল এইগৰাকী বিজেপিৰ বিধায়ক বসন গৌড়া পাতিলে আৰু এই মন্তব্য কৰাৰ পাছতেই কৰ্ণাটকৰ সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী বি জে জমিৰ আহমেদ খানে বন্ধ কৰি দিলে বিধায়ক বসন গৌড়া পাতিলৰ বিধায়ক পুঁজি মুছলমানৰ বিৰুদ্ধে কোৱাৰ পাছতেই কি কাৰণত বিধায়ক ফান দিব লাগে বুলি প্ৰশ্ন কৰে মন্ত্ৰীগৰাকীয়ে আৰু উন্নয়নৰ বাবে দিয়া ধন মুছলমানৰ বাবে খৰচ কৰিবনে নাই যিসকল মুছলমানক উদ্দেশ্যে তেখেতে কটু মন্তব্য কৰিছিল সেইসকলৰ উন্নয়নৰ বাবে তেখেতে বিধায়ক পুঁজিৰ ধন ব্যৱহাৰ কৰিবনে নকৰে সেই সন্দৰ্ভত প্ৰথমে নিশ্চিত কৰক বুলি এতিয়া মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ কৰ্ণাটকৰ এগৰাকী বিজেপি বিধায়ক এতিয়া ৰোষত পৰিছে মন্ত্ৰীৰ মুছলমানৰ বিৰুদ্ধে কটু মন্তব্য কৰাৰ পাছতে এতিয়া বিধায়ক পুঁজি হেৰুৱাব লগা হৈছে এগৰাকী বিজেপিৰ বিধায়কে তেওঁ সমষ্টিৰ যিসকল মুছলমান ৰাইজ আছে তেওঁলোকক বুৰ্খা আৰু টুপি পিন্ধি কাৰ্যালয়লৈ নাহিবলৈ কৈছিল এগৰাকী বিজেপিৰ বিধায়ক বসন গৌড়া পাতিল আৰু ইয়াৰ পাছতে এতিয়া বসন গৌড়া পাতিল পৰিছে মন্ত্ৰীৰ ৰোষত কৰ্ণাটকৰ সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী যিগৰাকী বি জে জমিৰ আহমেদ তেখেতে বন্ধ কৰি দিছে বিধায়ক বসন গৌড়া পাতিলৰ বিধায়ক পুঁজি কি কাৰণত এইদৰে মুছলমানৰ বিৰুদ্ধে কোৱা হৈছে আৰু এই ধন বিধায়ক পুঁজিৰ যি ধন সেই ধন মুছলমানৰ উন্নয়নৰ বাবে ব্যৱহাৰ কৰিবনে নকৰে তাক প্ৰথমে নিশ্চিত কৰক বুলি মন্তব্য কৰি বিধায়ক পুঁজিৰ ধন বন্ধ কৰি দিছে মন্ত্ৰীগৰাকীয়ে কৰ্ণাটকত সংঘটিত হৈছে এই ঘটনা মুছলমানৰ বিৰুদ্ধে এতিয়া কটু মন্তব্য কৰি মন্ত্ৰীৰ ওখত পৰিছে এগৰাকী বিজেপি বিধায়ক কংগ্ৰেছ শাসনাধীন কৰ্ণাটকত এইদৰে এগৰাকী বিজেপি বিধায়কৰ কটু মন্তব্যৰ বাবে এতিয়া বিধায়ক পুঁজি হেৰাবলগীয়া হৈছে বুৰ্খা আৰু টুপি পিন্ধি কাৰ্যালয়লৈ নাহিবলৈ সমষ্টিৰ ৰাইজক কৈছিল এগৰাকী বিজেপিৰ বিধায়ক বসন গৌড়া পাতিল আৰু ইয়াৰ পাছতে বসন গৌড়া পাতিলৰ যি বিধায়ক পুঁজি আছে এই বিধায়ক পুঁজি বন্ধ কৰি দিছে মন্ত্ৰী সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী বি জে জমিৰ আহমদ খানে বন্ধ কৰি দিছে বিধায়ক পুঁজিৰ ধন আৰু বিধায়ক হিচাপে বিজয়পুৰা সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিল বসন গৌড়া পাতিল ইয়াৰ পাছতেই বিজয়পুৰা সমষ্টিৰ যিসকল ৰাইজ আছে যিসকল মুছলমান ৰাইজ আছে তেওঁলোকক উদ্দেশ্যি কটু মন্তব্য কৰিছিল যে তেওঁৰ কাৰ্যালয়লৈ আহিবলৈ হ'লে তেওঁলোকে টুপি আৰু বুৰ্খা পিন্ধি আহিব নোৱাৰিব মোৰ কাৰ্যালয়লৈ টুপি আৰু বুৰ্খা পিন্ধি অহা নিষেধ বুলি মন্তব্য কৰিছিল এগৰাকী বিজেপিৰ বিধায়ক বসন গৌড়া পাতিল আৰু ইয়াৰ পাছতেই বসন গৌড়া পাতিলৰ যি বিধায়ক পুঁজি আছে সেই বিধায়ক পুঁজিৰ ধন বন্ধ কৰি দিছে সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী বি জে জমিৰ আহমদ খানে মুছলমানৰ বিৰুদ্ধে কোৱাৰ পাছত কি কাৰণত বিধায়কৰ পুঁজি দিব লাগে বুলি প্ৰশ্ন কৰিছে এতিয়া মন্ত্ৰীগৰাকীয়ে আৰু উন্নয়নৰ বাবে যি ধন আবণ্টন হ'ব সেই ধন মুছলমানৰ বাবে খৰচ কৰিবনে নাই সেয়া প্ৰথমে নিশ্চিত কৰক বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে আনহাতে আপোনাৰ সমষ্টিত থকা মুছলমানৰ বাবে আপুনি কাম কৰিবনে বুলি প্ৰশ্ন সুধিছে এতিয়া বিধায়কগৰাকীক নিৰ্বাচনত জয়ী হোৱাৰ পাছতেই মুছলমানৰ বিৰুদ্ধে কটু মন্তব্য কৰিছিল এগৰাকী বিজেপিৰ বিধায়ক বসন গৌড়া পাতিল আৰু ইয়াৰ পাছতে এতিয়া বিধায়ক পুঁজি বন্ধ হ'ব লগা অৱস্থা হৈছে এগৰাকী বিধায়কৰ তেওঁ সমষ্টিৰ ৰাইজক বুৰ্খা আৰু টুপি পিন্ধি অহাৰ সন্দৰ্ভত কটু মন্তব্য কৰিছিল যিসকল সমষ্টিৰ ৰাইজ আছে বিজয়পুৰা সমষ্টিৰ যিসকল ৰাইজ তেওঁলোকক যিসকল মুছলমান ৰাইজ তেওঁলোকক টুপি আৰু বুৰ্খা পিন্ধি আহিবলৈ কৈছিল এগৰাকী বিজেপিৰ বিধায়কে তাৰ পাছতেই এগৰাকী বিজেপি বিধায়কৰ যি বিধায়ক পুঁজি সেই বিধায়ক পুঁজি বন্ধ কৰি দিছে কৰ্ণাটকৰ সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী বি জে জমিৰ আহমদ খানে
এবাৰ মুছলমানৰ বিৰুদ্ধে কটু মন্তব্য কৰি পুঁজি হেৰুৱাব লগা হৈছে এগৰাকী বিজেপিৰ বিধায়কে। এই মুহূৰ্তত জনাই আছো কৰ্ণাটকৰ এটা বিশেষ খবৰ। মুছলমানক বেয়াকৈ কোৱাৰ বাবে এবাৰ পুঁজি হেৰুৱালে বিজেপিৰ বিধায়কে। টুপি আৰু বুৰ্খা সন্দৰ্ভত কটু মন্তব্য কৰিছিল বিজেপিৰ বিধায়ক বচন গৌড়া পাটিলে। আৰু কৰ্ণাটকৰ সংখ্যালঘু দপ্তৰৰ যিগৰাকী মন্ত্ৰী বি জে জমীৰ আহমেদ, তেখেতে বন্ধ কৰি দিছে বচন গৌড়া পাটিলৰ বিধায়ক পুঁজি। বিজয়পুৰা সমষ্টিৰ পৰা জয়লাভ কৰাৰ পাছতেই মুছলমানৰ বিৰুদ্ধে কটু মন্তব্য কৰিছিল বচন গৌড়া পাটিলে। বুৰ্খা আৰু টুপি পিন্ধাৰ ক্ষেত্ৰত কটু মন্তব্য কৰিছিল আৰু যিসকল মুছলমান ৰাইজ আছে তেখেতৰ সমষ্টিৰ, তেওঁৰ সমষ্টিৰ মুছলমান ৰাইজক বুৰ্খা আৰু টুপি পিন্ধি কাৰ্যালয়লৈ নাহিবলৈ কটু মন্তব্য কৰিছিল বিজেপিৰ বিধায়কগৰাকী। আৰু তাৰ পাছতে এতিয়া মন্ত্ৰীয়ে বন্ধ কৰি দিছে এগৰাকী বিজেপিৰ বিধায়কৰ বিধায়ক পুঁজি। উন্নয়নৰ বাবে দিয়া ধন মুছলমানৰ বাবে খৰচ কৰিবনে নাই সেয়া প্ৰথমে নিশ্চিত কৰক, আৰু আপুনি আপোনাৰ সমষ্টিত থকা মুছলমানৰ বাবে কাম কৰিবনে বুলি প্ৰশ্ন সুধিছে এতিয়া সংখ্যালঘু দপ্তৰৰ মন্ত্ৰীগৰাকী। আৰু ইয়াৰ পাছতে এতিয়া পুঁজি বন্ধ কৰি দিয়া হৈছে এগৰাকী বিজেপি বিধায়কৰ। কি বিজ